নমস্কাৰ বন্ধুসকল, আপোনালোকে জানেনে কোনখন দেশক টিবি বেমাৰৰ কেপিটেল বুলি গণ্য কৰা হয়? হয়, সেইখন হ'ল আমাৰ দেশ ভাৰত। গোটেই পৃথিৱীৰ মুঠ টিবি বেমাৰীৰ সংখ্যাৰ ২৭ৰ পৰা ২৮% আমাৰ ভাৰতৰ। আৰু ইয়াৰ মূল কাৰণ হৈছে সতৰ্কতাৰ অভাৱ। কাৰণ আমি নাজানো এই বেমাৰটো কিহৰ পৰা হয়, কেনেকৈ হয়, আৰু ইয়াৰ লক্ষণসমূহ কি, ইয়াৰ পৰা আমি কেনেকৈ নিজকে বচাব পাৰোঁ। এই বেমাৰটো মাইকোবেক্টেৰিয়াম টিউবাৰকুলোচিছ নামৰ বেক্টেৰিয়াৰ পৰা হয় আৰু ই বতাহৰ দ্বাৰা বিয়পে। কোনোবা ইনফেক্টেড মানুহ এজনে যদি হাঁচিয়াই বা কাহে, তেতিয়াহ'লে তাৰ নাকৰ পৰা বা মুখৰ পৰা সৰু সৰু ড্ৰপলেট বতাহলৈ গুচি যায়। আৰু ভাল মানুহ এজনে যদি উশাহ লোৱাৰ সময়ত এই ড্ৰপলেটটো তাৰ নাকেৰে বা মুখেৰে সোমাই যায়, তেতিয়াহ'লে মানুহজন আক্ৰান্ত হ'ব পাৰে। ইয়াৰ লক্ষণসমূহ হ'ল গধূলি সময়ত মাইল্ড ফিভাৰ হ'ব, কেতিয়াবা ৰাতিও হ'ব পাৰে, কাহ হয় আৰু কাহৰ লগত কেতিয়াবা তেজ ওলাই আহিব পাৰে, ওজন কমি যায়, ভোক নলগা হয় আৰু বহুত দুৰ্বল অনুভৱ কৰে। ইয়াৰ উপৰিও যদি কোনোবা মানুহ এজনৰ ৩ সপ্তাহতকৈ অধিক সময় কাহ হৈ থাকে, তেতিয়াও এই বেমাৰটো হ'ব পাৰে। গতিকে মই কোৱা লক্ষণসমূহ দেখা পালে আপোনালোকে অতি সোনকালে ওচৰৰ স্বাস্থ্যকেন্দ্ৰলৈ যাওক আৰু ডক্তৰৰ পৰামৰ্শ লওক। যদি ডায়েগন'চিছ কৰি আপোনাৰ বেমাৰটো ধৰাও পৰে, একো ভয় কৰিব লগা নাই, কাৰণ এই বেমাৰটো নিয়মিত মেডিচিন খালে সম্পূৰ্ণৰূপে আৰোগ্য হয়। আৰু ইম্পৰ্টেণ্ট কথা এটা হ'ল, ইয়াৰ কাৰণে আপুনি এটকাও খৰচাও কৰিব নালাগে। গোটেই মেডিচিনৰ খৰচা চৰকাৰে বহন কৰে। গতিকে আপোনালোকে সজাগ হওক আৰু ভালে থাকক। ধন্যবাদ।